हेलो फ्रेंड्स মোৰ চেনেলত স্বাগতম জনাইছো মই আজি এনেকুৱা ডিজাইনৰ স্লিভছ কেনেদৰে বনালো সেইটো দেখাম একেবাৰে সহজতে কম সময়ৰ ভিতৰতে তো ভিডিওটো শেষলৈকে চাই থাকিব প্ৰথমতে মই এইটো পট্টি লৈছো এনেকুৱা দুটা স্লিভছৰ বাবে তাৰপিছত এইটো মেইন কাপোৰ হয় আৰু এইটো লাইনিঙৰ কাপোৰটো এফালে ফল্ডাৰ সাইড ওপৰফালে ফল্ডাৰ সাইড এতিয়া ব্লাউজটোৰ স্লিভছটোৰ লেন্থ যিমান লাগে লৈ লম প্ৰথমতে ওপৰৰ ফালে মই 1.5 ইঞ্চ ৰাখি দিছো 1.5 ইঞ্চ পিছত লেন্থটো লৈ লম স্লিভছটোৰ মই ইয়াত 8 ইঞ্চ ৰাখিছো 8 ইঞ্চৰ এনেকৈ চিন দি দিলো এতিয়া স্লিভছ যেনেকৈ ডাউন কৰে তেনেকৈ মই 3 ইঞ্চ ডাউন কৰিম প্ৰথমতে মই নৰমালি স্লিভছটো আঁকি দেখাইছো এতিয়া আৰ্মহোল লেন্থটো লৈ লম 7 ইঞ্চ ইয়াৰ পৰা স্লিভছৰ শেপ দি দিলো এনেকৈ তাৰপিছত মাৰ্জিন যিমান লাগে সিমানখিনি মই 2 ইঞ্চ ৰাখিছো অকণমান বেকাই কৰি ৰাখি দিলো এফালে স্লিভছ ৰাউণ্ড 10 হয় তাৰ হাফ লৈছো 5 আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে লৈছো এনেকৈ এটো হল নৰমাল স্লিভছ ইয়াৰ পৰা মই যেটো স্লিভছ বনাইছো ঘটি হাত বা পফ স্লিভছ হেটো বনাম এতিয়া ইয়াৰ পৰা ইয়ালৈকে 5 6 যিমানখিনি কাপোৰ আছে সিমানখিনি লৈ লম মই 6 ইঞ্চ ৰাখিছো 6 ইঞ্চ এক্সট্ৰা আছিল সেইখিনি লৈ লৈছো আৰু তলৰ ফালে 1 ইঞ্চ কম কৰি লম ওপৰতকৈ এনেকৈ বেকাকৈ মিলাই ললো তাৰপিছত ইয়াৰ পৰা ওপৰলৈকে যিখিনি মিলাই দিম প্ৰথমতে মই 2 ইঞ্চ সিধাই ৰাখিম 2 ইঞ্চ এতিয়া ওপৰলৈকে এনেকৈ মিলাই দিম ওপৰৰ যিখিনি 1.5 ইঞ্চ এক্সট্ৰা ৰাখিছিলো সেইখিনিলৈকে মিলাই দিলো এটো পপ স্লিভছৰ ড্ৰাফটিং হৈ গল এতিয়া কাটিং কৰি লম এফালে চেণ্টাৰত কাট লগাই লম আৰু এইফালেও সমান কৰি লম এতিয়া এইটো কাপোৰ মেইন কাপোৰৰ ওপৰত ৰাখি কাটি লম তো মেইন কাপোৰটোৰ ওপৰত ৰাখি কাটি ললো মেইন কাপোৰটো অলপ ছুটি হয় এইফালে অলপ ছুটি হয় সেইখিনি মই জইন লগাই দীঘল কৰি লম এতিয়া মই এইটো ডিজাইনিং কৰিবৰ বাবে এইটো 3.5 ইঞ্চৰ পট্টি লৈছো তো ব্লাউজটোৰ যেনেকুৱা কালাৰ আছিল তেনেকুৱা লৈছো আৰু ইয়াৰ পিছতো লাইনিং এটা লাগিব এটা স্লিভছটো লাইনিং এটাচ কৰি ললো আৰু যিখিনি এক্সট্ৰা কাপোৰ সেইখিনি কাটি সমান কৰি ললো এতিয়া এইফালৰ পৰা 4 ইঞ্চত মই দাগ দি লৈছো আৰু এইফালেও 4 ইঞ্চ ৰাখি দিছো এইখিনিৰ পৰা কুচ দিয়া আৰম্ভ কৰিম দুইটা সাইডে সমানে প্ৰথমতে ওপৰৰ ফালে লগাই লওঁ কুচিনি তো বগা কাপোৰ সেই কাৰণে ধৰিব পৰা নাই ভালদৰে এনেকৈ কুচিনি মই সমান জোখত দি যাম গোটেইখিনি আপুনি এটো লাইনিং নোহাগেও বনাব পাৰে মই লাইনিং দি লক বনাইছো এই স্লিভছটো চিফন জৰ্জেট বা নেট কাপোৰতো বনাব পাৰি তাৰপিছত এটা সাইডে মই কুচ দিলো আনটো সাইডেও মই কুচ দিলম এই 4 ইঞ্চ যত দাগ দিছিলো তাৰ পৰা আৰু কুচৰ ডাইৰেকচন একেফালে হ'ব লাগিব কুচিনি মই প্ৰথমতে এনেকৈ এটো মুখিয়া কৰি দিছিলো সেইকাৰণে এতিয়া আকৌ তেনেকুৱাই কৰি দিছো তাৰপিছত কুচ দিয়া হৈ গল এটা স্লিভছটো এনেকৈ মই দুটা সেট সমান কৰি ললো লৈ এতিয়া জুখি চাম তো আৰ্ম ৰাউণ্ডতকৈ 1.5 ইঞ্চ বা 1 ইঞ্চ বেছি লাগিব তো বেছি আছে যদি বেছি নহয় তেনেহলে কম হৈ যায় তেনেহলে দুইটা কুচ খুলি দি সমান কৰি ল'ব পাৰি এতিয়াটো 15 ইঞ্চৰ মই পট্টি ললো পট্টিটোৰ বহলটো 3.5 ইঞ্চ আৰু ইয়াৰ সমানে মই এটা লাইনিঙৰ কাপোৰ ললো প্ৰথমতে লাইনিঙৰ কাপোৰটোৰ ওপৰত এনেকৈ ওলোটা কৰি দি এটা সাইডে জইন্ট লগাই লম
এইটো চিলাই কৰাৰ পিছত ইয়াৰ মেইন কাপোৰটোৰ এবাৰ ছিংগল ফল্ড কৰি চিলাই ল'ম এনেকৈ এইটো মূৰৰ পৰা সিটো মূৰলৈকে তাৰপিছত এইটো পটি আছিলে পটিটো মই ইয়াৰ পৰা ডিজাইনিং কৰিবৰ বাবে লগাই দিম ইয়াৰ পৰা ইয়ালৈকে এফালে এনেকৈ ফল্ড কৰি দিম আনটো চাইডো তেনেকৈ ফল্ড কৰি ইয়াৰ পৰা চিলাই কৰি দিম তেনেকৈ মই চিলাই কৰি জইন কৰি ল'লোঁ পটিটো এতিয়া এইটো স্লিভছটো চিধা চাইড হয় চিধা চাইডটোৰ লগত এনেকৈ এইটো এনেকৈ ওলোটা চাইডত দি ল'লোঁ লৈ প্ৰথমতে এনেকৈ জইন লগাই ল'ম মই জইন লগাই ল'লোঁ এতিয়া পটিটো এই চিলাইটোৰ ওপৰত দি দিম এনেকৈ ইয়াৰ পৰা এনেকৈ দি দিম দি ইয়াৰ পৰা চিলাই কৰি এটাচ কৰি ল'ম স্লিভছটো ৰেডি হৈ গৈছে এতিয়া এইখিনি যিখিনি এক্সট্ৰা আছে বাঢ়ি থকাখিনি সেইখিনি কাটি সমান কৰি ল'ম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ